তুলসীটো বাৰু আমাৰ ঘৰত থাকিবই লাগে তুলসীটো কোনো নতুন বস্তু নহয় আৰু একচুৱেলি কি হয় সজাগ কবলৈ গলে আমাৰ উম অসমীয়া মানুহৰ ঘৰত তুলসী থাকেই খালি কি হয় আমাৰ মানুহবিলাক আমাৰ মানুহখিনিয়ে বস্তুটো মানে বস্তুটো ইমান শৃংখলাবদ্ধ বা শুদ্ধ নহয় আৰু সেইখিনি কথাকে আমি ভিডিঅ' মাধ্যমেদি জনাই আছো যে ঘৰ এজোপা তুলসী থকা উচিত তুলসীটো বহুত গছে থাকিব পাৰে কিন্তু ভেটি ধৰা তুলসী ওচ থকা উচিত গুৰি ধৰা তুলসী যিজোপা তুলসীত আপুনি পূজা অৰ্চনা কৰে তুলসীৰ দিশটো হৈছে উত্তৰ পূব বা ঈশান কোম মাটি টুকুৰা মাটি টুকুৰা যিটো কোন ঈশান কোন হয় উত্তৰ পূব কোন হয় সেই জেগাত তুলসীবিধ থাকিব লাগে অন্যান্য স্থানত থাকিলেও কোনো সুফল নেকি পূব দিশ বুলি কথা নাই কাৰণ পূব বুলি ক'লে পূব দিশক আকৌ তিনিটা ভাগত বিভক্ত হৈছে পূব উত্তৰ পূব দক্ষিণ পূব স্থানটো অকল উত্তৰ পূবতে পূবত বা দক্ষিণ পূবত নহয় আৰু মেইন আমাৰ ইচ্ছুটো কেতিয়াহে কিছুমান ভুল আমি প্ৰায়ে দেখা পাইছো আহ ঘৰৰ সন্মুখত এতিয়া তুলসী ভেটি থকাটো এতিয়া কথাটো হ'ল যে ঘৰৰ সন্মুখত তুলসী ভেটি থাকিব লাগিব তেনেকুৱা কোনো কথা নহয় কাৰণ আপোনাৰ ঘৰখন যদি পূবমুখী ঘৰ হয় বা উত্তৰমুখী ঘৰ হয় তেন্তে তুলসী ভেটিটো আপোনাৰ ঘৰৰ ঠিক সন্মুখতেই হ'ব কিন্তু যদি আপোনাৰ ঘৰখন দক্ষিণমুখী বা পশ্চিমমুখী ঘৰ হয় তেতিয়া কিন্তু তুলসী মুখী তুলসী ভেটি আপোনাৰ ঘৰৰ সন্মুখত প্ৰতিষ্ঠা কৰাটো এটা ডাঙৰ হ'ব কাৰণ কিয় দক্ষিণমুখী আৰু পশ্চিমমুখী ঘৰৰ ঈশান কোনটো ঘৰৰ বেক চাইডে হয় গতিকে যিমুখীয়ে ঘৰ নহওক যোনফালে ৰাস্তা নাথাকক আগফাল পাছফাল যিটোৱে নহওক চবচে ইম্পৰ্টেণ্ট কথা যে তুলসী ভেটি আপোনাৰ ঘৰৰ ঈশান কোণত থকা উচিত তাতে আপুনি তুলসী সদায় বন্তি প্ৰজনত কৰা উচিত তুলসীটো বৰ আমাৰ ঘৰত থাকিবই লাগে তুলসীটো কোনো নতুন বস্তু নহয় আৰু একচুৱেলি কি হয় সজাগ কবলৈ গলে আমাৰ উম অসমীয়া মানুহৰ ঘৰত তুলসী থাকেই খালি কি হয় আমাৰ মানুহবিলাক আমাৰ মানুহখিনিয়ে বস্তুটো মানে বস্তুটো ইমান শৃংখলাবদ্ধ বা শুদ্ধ নহয় আৰু সেইখিনি কথাকে আমি ভিডিঅ'ৰ মাধ্যমেদি জনাই আছো যে ঘৰ এজোপা তুলসী থকা উচিত তুলসীটো বহুত গছে থাকিব পাৰে কিন্তু ভেটি ধৰা তুলসী উচ থকা উচিত গুৰি ধৰা তুলসী যিজোপা তুলসীত আপুনি পূজা অৰ্চনা কৰে তুলসীৰ দিশটো হৈছে উত্তৰ পূব বা ঈশান কোন মাটি টুকুৰা মাটি টুকুৰা যিটো ঈশান পূব কোন ঈশান কোন হয় উত্তৰ পূব কোন হয় সেই জেগাত তুলসীবিধ থাকিব লাগে অন্যান্য স্থানত তুলসী থাকিলেও কোনো সুফল নিক পূব দিশ বুলি কথা নাই কাৰণ পূব বুলি ক'লে পূব দিশক আকৌ তিনিটা ভাগত বিভক্ত হৈছে পূব উত্তৰ পূব দক্ষিণ পূব স্থানটো অকল উত্তৰ পূবতে পূবত বা দক্ষিণ পূবত নহয় আৰু মেইন আমাৰ ইচ্ছুটো কেতিয়াহে কিছুমান ভুল আমি প্ৰায়ে দেখা পাইছো আহ ঘৰৰ সন্মুখত এতিয়া তুলসী ভেটি থকাটো এতিয়া কথাটো হ'ল যে ঘৰৰ সন্মুখত তুলসী ভেটি থাকিব লাগিব তেনেকুৱা কোনো কথা নহয় কাৰণ আপোনাৰ ঘৰখন যদি পূবমুখী ঘৰ হয় বা উত্তৰমুখী ঘৰ হয় তেন্তে তুলসী ভেটিটো আপোনাৰ ঘৰৰ ঠিক সন্মুখতেই হ'ব কিন্তু যদি আপোনাৰ ঘৰখন দক্ষিণমুখী বা পশ্চিমমুখী ঘৰ হয় তেতিয়া কিন্তু তুলসী মুখী তুলসী ভেটি আপোনাৰ ঘৰৰ সন্মুখত প্ৰতিষ্ঠা কৰাটো এটা ডাঙৰ হ'ব কাৰণ কিয় দক্ষিণমুখী আৰু পশ্চিমমুখী ঘৰৰ ঈশান কোনটো ঘৰৰ বেকচাইডে হয় গতিকে যিমুখীয়ে ঘৰ নহওক যোনকালে ৰাস্তা নাথাকক আগফাল পাছফাল যিটোৱে নহওক চবচে ইম্পৰ্টেণ্ট কথা যে তুলসী ভেটি আপোনাৰ ঘৰৰ ঈশান কোণত থকা উচিত তাতে আপুনি তুলসী সদায় বন্তি প্ৰজনত কৰা উচিত